সপোনৰ আমেৰিকা আজি জ্বলিছে। আমেৰিকালৈ যোৱাৰ চখ এটা সকলোৰে প্ৰায় থাকে, সুযোগ পালেই আমেৰিকাত সংস্থাপিত হোৱাৰ মন এটাও থাকে। উন্নয়নশীল দেশৰ নাগৰিকৰ বাবে আমেৰিকা পৃথিৱীৰ ভূস্বৰ্গ, ভাৰতীয় মানুহৰ ক্ষেত্ৰতো সেই একে কথাই খাটে। সুযোগ পালেই আমেৰিকালৈ উৰামৰা হাবিয়াস এটা পুহি ৰাখে ভাৰতীয় মানুহবোৰে। এনে হাবিয়াস হোৱাটো স্বাভাৱিক, কাৰণ আধুনিক বিজ্ঞান প্ৰযুক্তিবিদ্যাৰ দয়াত ছুপাৰ পাৱাৰ হ'ল আমেৰিকা। সফলতাৰ জখলা বগাই বিশ্বৰ এক নম্বৰ দেশ হৈছে আমেৰিকা। আমি জানো যে কৰোণাত বেয়াকৈ ক্ষতিগ্ৰস্ত হ'ল আমেৰিকা, চূৰ্ণাকিত হৈছে আমেৰিকাৰ গৌৰৱ। ছুপাৰ পাৱাৰ আমেৰিকাৰ বহু গোপন তথ্য উদঙাইছে কৰোণা মহামাৰীয়ে। এই সময়ছোৱাত বিশেষ চৰ্চা লাভ কৰিছিল দেশখনৰ স্বাস্থ্য খণ্ডই। স্বাস্থ্য আৰু শিক্ষা যে সৰ্বসাধাৰণ নাগৰিকৰ বাবে নহয়, আমেৰিকাৰ কৰোণাকাণ্ডই ভালকৈ উদঙাইছে। চিকিৎসাৰ অভাৱত মৃত্যু ঘটিছে অৰ্ধেকাংশৰ, আজিৰ তাৰিখত ইয়ে সত্য। ডক্টৰ পাৰ্থ চট্টোপাধ্যায়ে কৈছে, আমেৰিকা সপোনৰ দেশ বুলি কোৱা হয়, এই সপোন বৰ ভয়ংকৰ। শেহতীয়াকৈ আমেৰিকা বঞ্চিত আৰু দৰিদ্ৰ মানুহৰ দেশ হিচাপে আৱিষ্কাৰ কৰিছে তেওঁ। উন্নত দেশসমূহৰ ভিতৰত আমেৰিকাই একমাত্ৰ দেশ য'ত স্বাস্থ্য আৰু শিক্ষা নাগৰিকৰ অধিকাৰ নহয়। যাৰ হাতত টকা আছে সেই মানুহে উৎকৃষ্ট স্বাস্থ্য আৰু শিক্ষা লাভ কৰে। দুখীয়া মানুহৰ বাবে শিক্ষা আৰু স্বাস্থ্যসেৱা অতি দুষ্প্ৰাপ্য। উন্নত আৰু আধুনিক আমেৰিকা আজিও বৰ্ণবাদত জৰ্জৰিত। আমেৰিকাৰ এই বৰ্ণবাদী বৈষম্য আজিৰ নহয়, পুৰণি। ইয়াৰ লগে লগে বৰ্ণবাদী আন্দোলন সংগ্ৰাম যিয়ে নোলক সমান্তৰালভাৱে চলি আছে। শেহতীয়াকৈ মিনিয়াপুলিছত আৰক্ষীৰ নিষ্ঠুৰতাৰ বলি হৈ মৃত্যু সাৱটি লোৱা জৰ্জ ফ্লয়েড কাণ্ডই জোকাৰি গৈছে আমেৰিকা। জৰ্জ ফ্লয়েডৰ মৃত্যুৰ লগে লগে পৰিস্থিতি এনে পৰ্যায় পাইছেগৈ যে ৰাষ্ট্ৰপতি ডোনাল্ড ট্ৰাম্প বাংকাৰত আত্মগোপন কৰিব লগা হৈছিল। জৰুৰীকালীন অৱস্থা বা সন্ত্ৰাসবাদী ভয়ংকৰ আক্ৰমণৰ সময়তহে যি বাংকাৰ ব্যৱহাৰ কৰা হয় সেই বাংকাৰ ব্যৱহাৰ কৰিব লগা হ'ল বিশ্বৰ শক্তিশালী দেশখনৰ পৰাক্ৰমে ৰাষ্ট্ৰপতিজনে। দেশখনৰ 40খন চহৰলৈ এই বিক্ষোভৰ জুই সম্প্ৰসাৰিত হৈছিল। প্ৰতিবাদকাৰীক ছত্ৰভংগ দিয়াবলৈ ট্ৰাম্প বাহিনীয়ে সমস্ত শক্তি প্ৰয়োগ কৰিব লগা হৈছিল। এই সন্দৰ্ভত জনপ্ৰিয় অভিনেতা জৰ্জ ক্লুনিয়ে কৈছে, বৰ্ণবাদ আমেৰিকাৰ মহামাৰী, যাৰ ভেকচিন উদ্ভাৱনত ব্যৰ্থ হৈছে বিগত 400 বছৰ। দুই জুনত সংঘটিত ফ্লয়েড কাণ্ডৰ পিছৰ ঘটনাক্ৰম থ্ৰুৰতে এনেধৰণৰ। 3 জুনত আমেৰিকাৰ প্ৰায় প্ৰতিখন চহৰত কাৰ্ফিউ ভংগ কৰি সাব্যস্ত হ'ল উত্তাল প্ৰতিবাদ, যাৰ পৰিপ্ৰেক্ষিতত ৱাশ্বিংটন ডিচিত মোতায়েন কৰিব লগা হ'ল 1600 সেনা জোৱান। 4 জুনত 10,000 প্ৰতিবাদকাৰীক গ্ৰেপ্তাৰ কৰে। আনহাতে এই প্ৰতিবাদৰ প্ৰতি সমৰ্থন আগবঢ়ায় ট্ৰাম্পৰ জীয়ৰীয়ে। 8 জুনত মিনিয়াপুলিছৰ পুলিচ ডিপাৰ্টমেণ্ট বিলুপ্তিৰ ঘোষণা কৰে। 11 জুনত কলম্বাছৰ মূৰ্তি ভঙাৰ দৰে ঘটনা সংঘটিত হয় আমেৰিকাত। এই বিক্ষোভ চলি থকাৰ মাজতে 14 জুনত আন এজন কৃষ্ণাংগ নিহত হয় আৰক্ষীৰ গুলীত। 16 জুনত ট্ৰাম্পে পুলিচ সংস্কাৰ আদেশত স্বাক্ষৰ কৰে। 27 আগষ্টত পুলিচৰ নৃশংসতাৰ বিৰুদ্ধে চলা বিক্ষোভত 2 জন নিহত হয়। 31 আগষ্টত বৰ্ণবাদ বিৰোধী আৰু ট্ৰাম্পৰ সমৰ্থকৰ মাজত সংঘটিত সংঘৰ্ষত নিহত হয় আন এজন কৃষ্ণাংগ। এয়া কেইটামান দিনৰ ভিতৰত সংঘটিত কেইটামান উদাহৰণহে।
আমেরিকার বর্ণবাদ আর বর্ণবাদ বিরোধী সংগ্রামের বিষয়ে কবলে গেলে বহু দীঘলীয়া হব। ট্রুতে স্ট্যাচু অফ লিবার্টির দেশ আমেরিকাত সমতা রক্ষা হয়েছে এনেকয়ে।